আজি উৰুকা ভোগালী বিহুটিক আদৰিবলৈ সমগ্ৰ ৰাজ্য এতিয়া সাজু হৈছে। ভোগালী বিহু উদযাপন কৰিবলৈ ঢকুৱাখানাবাসী ৰাইজো সাজু। মুঠতে হেঁপাহৰ ভোগালীক লৈ সকলোৰে মাজত উখল মাখল পৰিৱেশে আনন্দৰ জোৱাৰ উঠিছে। সকলোৱে একেলগে ভেলাঘৰৰ চৌহদত সমূহকৈ হাঁহ কুকুৰা মাছ মাংসৰ সৈতে এসাঁজ ভোজ তৃপ্তিৰে খাবলৈ গাত তৰণি নাইকিয়া হৈছে। কি নগৰ কি চহৰ, গাঁৱৰ জীয়াৰী বোৱাৰী সকলোতে এতিয়া ঢেঁকীৰ গুণগুমনি। ভিন্ন ধৰণৰ পিঠা চিৰা নাৰিকলৰ লাড়ু এতিয়া প্ৰস্তুত কৰাত মহিলা জীয়ৰী এতিয়া ব্যস্ত। যেন এটা ব্যস্ততাৰ অন্ত নাই সকলোৰে গাত। কাইহে ৰাইজক আনন্দৰ জোৱাৰৰ ম্লান পেলাইছে, কিন্তু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰে ঢকুৱাখানাবাসী ভোগালীক বিহুক উদযাপন কৰিবলৈ হতাশ হোৱা নাই। বিহুৰ প্ৰাকখনত পুৱাৰে পৰা ঢকুৱাখানাৰ মাছৰ বজাৰত ওলাইছে ৰৌ বৰালি ভকুৱা চিতল শল শাল কুহি শিঙি মাগুৰ ইত্যাদি কৰি অনেক সৰু বৰ মাছ। কিছুমানে চাবলৈ আহিছে, কিছুমানে আকৌ কিনিবলৈ আহি থমকি ৰৈছে, কাৰণ মাছৰ যিহে জুই চাই দাম। দাম উঠিল কেজিত 500 টকাৰ পৰা 1000 টকা পৰ্যন্ত। কি কি মাছ আনিছে ওলাইছে? কিমান দাম কিমান কৈছে? 1000 টকা বিক্ৰী হৈছে বাৰু, আৰুবিলাক 800 টকা বিক্ৰী হৈছে বৰালিবিলাক। বিহু ধৰা কি মাছেদি দাম কেনেকুৱা? বিহু বস্তু কেনেকুৱা? ভালেই। ঢকুৱাখানাৰ পৰা হৰিপ্ৰসাদ চতিয়া, ৰিপৰ্ট টাইমছ, গুৱাহাটী।